পুনৰ নিৰ্ধাৰণৰ খসৰা প্ৰচাৰ হৈছে আমি আজি পুৱাৰে পৰা কৈছোঁ কালি দিনটোতে আমি কৈছিলোঁ যে আজিৰ দিনটোত খসৰা প্ৰকাশ পাব আজি খসৰা প্ৰকাশ পালে প্ৰথমেই আমি এন বি নিউজৰ দৰ্শকসকলক জ্ঞাতৰ্থে জনাওঁ যে অসমৰ যি 14টা লোকসভাৰ সমষ্টি আছিল লোকসভাৰ সমষ্টি এতিয়াও 14টাই থাকিব মাত্ৰ 14টা লোকসভা সমষ্টিৰ কোনো সমষ্টিৰ সীমা সলনি কৰা হৈছে এতিয়া এটা সমষ্টি আছে কোকৰাঝাৰ এক নম্বৰ হিচাপে ধুবুৰী দুই নম্বৰত আছে তিনি নম্বৰ সমষ্টিৰ নাম বৰপেটা সমষ্টিতে যিবোৰ অন্তৰ্ভুক্ত কৰা হৈছে সেই সমষ্টিৰ মাজত নলবাৰী এবাৰ বৰপেটাৰ মাজত অন্তৰ্ভুক্ত কৰি দিয়া হৈছে বৰপেটাত অভয়াপুৰী বঙাইগাঁও ভৱানীপুৰ বৰপেটা ৰূপহী বৰপেটা ৰূপচী বজালী হাজু এটা অজনজাতীয় সমষ্টি এটা হৈছে হাজু আৰু লগতে বৰক্ষেত্ৰী নলবাৰী আৰু টিহু এইকেইটা সমষ্টি এতিয়া বৰপেটা লোকসভা সমষ্টিৰ অধীনস্থ হৈছে দৰ্শকক জ্ঞাতৰ্থে জনাওঁ যে বৰপেটা লোকসভা সমষ্টিৰ অধীনত যিকেইটা সমষ্টি নতুনকৈ সন্নিৱিষ্ট হৈছে সেইকেইটাত আছে অভয়াপুৰী বঙাইগাঁও ভৱানীপুৰ বৰপেটা এইটো লগতে আছে ৰূপচী বুলি এটা সমষ্টি দিছে বজালী সমষ্টি আছে হাজুৰ অজনজাতীয় সমষ্টিৰ লগতে বৰক্ষেত্ৰী নলবাৰী আৰু টিহু অৰ্থাৎ বৰপেটা সমষ্টিৰ যিটো জনগাঁথনি এইবাৰ কিছু সলনি হ'ব মঙলদৈ সমষ্টিটো উঠি গৈছে মঙলদৈ সমষ্টিৰ নাম হৈছে দৰং এতিয়া দৰং সমষ্টিত কি কি অন্তৰ্ভুক্ত হ'ব তামোলপুৰ থাকিব দৰঙত গুৰেশ্বৰ থাকিব ৰঙিয়া থাকিব কমলপুৰ থাকিব আৰু এটা নতুন সমষ্টি আমি দেখা পাইছোঁ ভেৰগাঁও নতুন সমষ্টি এটা অন্তৰ্ভুক্ত হৈছে ওদালগুৰি অন্তৰ্ভুক্ত হ'ব মাজবাট হৈছে টংলা বুলি এটা নতুন সমষ্টি হৈছে চিপাজাৰ হৈছে মঙলদৈ হৈছে আৰু দলগাঁও হৈছে যে অৰ্থাৎ দৰং সমষ্টিত তামোলপুৰ গুৰেশ্বৰ ৰঙিয়া কমলপুৰ ওদালগুৰি মাজবাট টংলা এইকেইটা সমষ্টিত বড়ো জনগোষ্ঠীৰ যথেষ্ট সংখ্যাগরিষ্ঠতা আছে লগতে চিপাজাৰ আছে আৰু মঙলদৈ আৰু দলগাঁও এই সমষ্টিত অন্তৰ্ভুক্ত কৰি দৰং ডিষ্ট্ৰিক্ট কৰা হৈছে এবাৰ গুৱাহাটী যিটো সমষ্টি সেই সমষ্টিটোৰ বিষয়ে জনাওঁ গোৱালপাৰাত এটা গুৱাহাটী সমষ্টিত অন্তৰ্ভুক্ত হৈছে কেইটামান নতুন সমষ্টি গোৱালপাৰা পশ্চিম দুধনৈ চমৰীয়া বুলি নতুন সমষ্টি এটা আহিছে বকু পলাশবাৰী দিছপুৰ ডিমৰীয়া নিউ গুৱাহাটী আৰু গুৱাহাটী মধ্য আৰু জালুকবাৰী এইকেইটা সমষ্টি নতুনকৈ অন্তৰ্ভুক্ত হৈছে গুৱাহাটী লোকসভা সমষ্টিত আৰু ইণ্টাৰেষ্টিং যিবিলাক সমষ্টিৰ কথা আছে তাৰ ভিতৰত অন্যতম সমষ্টি সকলোৱে বিশেষভাৱে চাইছিল নগাঁও লোকসভা সমষ্টিত নতুন যি তথ্য সেই তথ্য অনুসৰি নগাঁও লোকসভা সমষ্টিৰ অধীনস্থ বিধানসভা সমষ্টিৰ ভিতৰত হ'ব জাগিৰত এইটো অজনজাতীয় হ'ব তাৰমানে এছ টিৰ বাবে সংৰক্ষিত নহ'ব লাহৰিঘাট মৰিগাঁও বটদ্ৰুৱা ৰূপহীহাট চামগুৰি নগাঁও আৰু ৰহা অৰ্থাৎ ইয়াৰ পূৰ্বে নগাঁও লোকসভা সমষ্টিৰ অধীনত চামগুৰি সমষ্টিটো নাছিল ৰূপহীহাট সমষ্টিটো নাছিল এইকেইটা সমষ্টি আছিল কলিয়াবৰ সমষ্টিৰ লগত কিন্তু এইবাৰ এই সমষ্টিকেইটা নগাঁও সমষ্টিৰ লগত ভৰাই দিছে আৰু যিটো কলিয়াবৰ লোকসভা সমষ্টি আছিল সেই সমষ্টিৰ নাম সলনি কৰি দিয়া হৈছে কলিয়াবৰ লোকসভা সমষ্টিৰ নাম হ'ব কাজিৰঙা লোকসভা সমষ্টিৰ অধীনস্থ কি কি সমষ্টি অন্তৰ্ভুক্ত আমি জনাব বিচাৰিছোঁ কলিয়াবৰ বৰহমপুৰ বিনাকান্দি এইটো কি সমষ্টিত ধৰিব পৰা নাই হোজাই লামডিং গোলাঘাট দেৰগাঁও বোকাঘাট খুমটাই আৰু সৰুপথাৰ অৰ্থাৎ কলিয়াবৰ লোকসভা সমষ্টিত সংখ্যালঘুৰ প্ৰাধান্য নাথাকিব এই সমষ্টিটোত খিলঞ্জীয়ৰ সংখ্যাগরিষ্ঠতা থাকিব অৰ্থাৎ খিলঞ্জীয়ৰ সংখ্যাগরিষ্ঠতা থাকিব স্বাভাৱিকতে এই সমষ্টিটো যথেষ্ট তাৎপৰ্যপূৰ্ণ আছিল এতিয়া শোণিতপুৰৰ কথা ক'ব বিচাৰিছোঁ শোণিতপুৰত যি নতুন সমষ্টি আছে ঢেকীয়াজুলি আছে বৰচলা আছে তেজপুৰ আছে ৰঙাপাৰা আছে বিশ্বনাথ আছে বিহালী আছে গহপুৰ আৰু বিপুৰীয়া অৰ্থাৎ তেজপুৰ লোকসভা সমষ্টিত বিশেষ সাল সলনি ঘটোৱা নাই লখিমপুৰত দুটা নতুন সমষ্টি হৈছে বুলি আমি কৈছিলোঁ লখিমপুৰত এটা হৈছে লখিমপুৰ লোকসভা সমষ্টিৰ অধীনস্থ বিধানসভা সমষ্টিকেইটা হ'ব ৰঙানদী এতিয়া এটা নতুন সমষ্টি হৈছে নাওবৈচা এটা হৈছে লখিমপুৰ এটা হৈছে ঢকুৱাখানা ধেমাজি আৰু চিচিবৰগাঁও বুলি এটা নতুন সমষ্টিৰ নাম হৈছে লগত জোনাই শদিয়া আৰু ডুমডুমা লখিমপুৰৰ অধীনস্থ হৈছে ঠিক একেদৰে যোৰহাটত যদি চাওঁ যোৰহাট লোকসভা সমষ্টিত সোণাৰী মাহমৰা ডিমৌ নতুন সমষ্টি আহিছে শিৱসাগৰ নাজিৰা মাজুলী তিয়ক যোৰহাট মৰিয়নী আৰু তিতাবৰ আমি এই পৰ্যন্ত এই সমষ্টিকেইটাৰ মাজত আমি ডিব্ৰুগড় সমষ্টিকে চাব বিচাৰিম ডিব্ৰুগড়টো দেখা গৈছে মাঘেৰিটা ডিগভৈ মাকুম তিনিচুকীয়া চাবুৱা ডিব্ৰুগড় মৰণ দুলীয়াজান টিংখং আৰু নাহৰকটীয়া এই সমষ্টিকেইটাই ডিব্ৰুগড় লোকসভা সমষ্টি গঠন হৈছে অৰ্থাৎ লোকসভা সমষ্টিত এইবাৰ যথেষ্ট
যথেষ্ট দিকত সমষ্টির পুনর্গঠনের ক্ষেত্রে নতুন রূপ গ্রহণ করব, বিশেষ করে খিলঞ্জীয় প্রাধান্য থাকার সংখ্যা বৃদ্ধি পাওয়া বলে ধারণা করা হয়েছে। হয় এনবি নিউজ, সহজ সরল ভাষাত নবভারতর কথা।